নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আঁচনি সম্পৰ্কত, যিখনক চমুকৈ MGNREGA বুলি কোৱা হয়। MGNREGA কেতিয়া আৰম্ভ হৈছিল আৰু MGNREGAৰ এই ধাৰণাটো কোনে প্ৰথম আনিছিল, কোনখন দেশত MGNREGA প্ৰথম প্ৰণয়ন কৰা হৈছিল, ইয়াৰ লগতে MGNREGAৰ উদ্দেশ্যসমূহ কি আৰু MGNREGA কোন কোন ৰাজ্যত কেতিয়াৰ পৰা চলি আছে, জব কাৰ্ড কি আৰু জব কাৰ্ড আমি কেনেকৈ উলিয়াব পাৰোঁ আদি বিভিন্ন বিষয় সামৰি আমি আজি ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ লৈছোঁ। এই ভিডিঅ'টোত সংযুক্ত হোৱা যিসমূহ প্ৰশ্ন হয় সেই প্ৰশ্নসমূহ সাধাৰণতে ছাত্ৰ ছাত্ৰীৰ পৰা ধৰি যিকোনো কম্পিটিটিভ এক্সামৰ বাবে যিসকলে প্ৰস্তুতি চলাই আছে সেই সকলোৰে বাবে অতিকৈ প্ৰয়োজনীয় হয়। বিশেষকৈ যিসকল মহিলাই ইতিমধ্যে MGNREGAৰ আণ্ডাৰত ওলোৱা ছুপাৰভাইজাৰ পদৰ বাবে আবেদন কৰিছে তেখেতসকলৰ বাবেও এই যিখিনি তথ্য এই তথ্যখিনি বহুত গুৰুত্বপূৰ্ণ হয়। গতিকে ভিডিঅ'টো যদি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই নিশ্চয় MGNREGAৰ ওপৰত যিকোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ দিবলৈ সমৰ্থ হ'ব। এতিয়া প্ৰথম প্ৰশ্নটো হ'ল যে MGNREGA এই যিখন আঁচনি বা যিখন আইন, এই আঁচনিখন বিশেষকৈ প্ৰথম অৱস্থাত আঁচনি বুলি কোৱা হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত ইয়াক এখন আইন হিচাপে গৃহীত কৰা হয়। এতিয়া ভাৰতবৰ্ষত প্ৰথম এই MGNREGA যিখন এক্ট হয় এই এক্টখন আইন হিচাপে কেতিয়া গৃহীত কৰা হয়? 2005 চনৰ 7 ছেপ্টেম্বৰত MGNREGAক এখন আইন হিচাপে প্ৰণয়ন কৰা হয়। এতিয়া এই আইনখনৰ প্ৰথম নিৰ্মাতা বা আইনখনৰ পৃষ্ঠপোষক হ'ল বেলজিয়ামৰ অৰ্থনীতিবিদ জিন ড্ৰেছ, যিহেতু বেলজিয়ামত প্ৰথমতে এই ধাৰণাটো আনিছিলে জিন ড্ৰেজে আৰু তাৰ পৰাই আমাৰ ভাৰতবৰ্ষলৈ ধাৰণাটো অনা হৈছে। এতিয়া ভাৰতবৰ্ষত যিহেতু প্ৰথমতে এই আইনখনক NREGA বুলি কোৱা হৈছিলে, অৰ্থাৎ নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট হিচাপে ইয়াক প্ৰথমতে লোৱা হৈছিলে। এতিয়া কোন চনত NREGA ভাৰতবৰ্ষত আৰম্ভ হৈছিলে? 2006 চনৰ 2 ফেব্ৰুৱাৰীত NREGAক আৰম্ভ কৰা হৈছিল। এই NREGAৰ পৰৱৰ্তী সময়ত NREGAক MGNREGA হিচাপে স্বীকৃতি দিয়া হৈছিলে। গতিকে MGNREGA হিচাপে পৰৱৰ্তী পৰ্যায়ত কোন চনত পুনৰ নৱীকৰণ কৰা হৈছিলে NREGAক, সেইটো হ'ল 2 অক্টোবৰ 2009 চনত। নেক্সট কুৱেশ্যনটো হ'ল MGNREGAৰ অধীনত কিমান দিনৰ নিযুক্তিৰ নিশ্চয়তা পোৱা যায়? MGNREGAৰ অধীনত 100 দিনৰ নিযুক্তিৰ নিশ্চয়তা দিয়া হয়। নেক্সট কুৱেশ্যনটো আহিল MGNREGAৰ উদ্দেশ্যসমূহ কি? MGNREGAৰ মূল উদ্দেশ্যক আমি দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ বা দুই ধৰণে চাব পাৰোঁ। প্ৰথমটো হ'ল গ্ৰামীণ ক্ষেত্ৰৰ বিকাশ আৰু দ্বিতীয়টো হ'ল নিয়োগৰ সমস্যা দূৰ কৰা। অৰ্থাৎ MGNREGAৰ মূল উদ্দেশ্য হৈছে গ্ৰামীণ ক্ষেত্ৰৰ বিকাশ সাধন কৰা আৰু গ্ৰামীণ ক্ষেত্ৰৰ বিকাশ তেতিয়াহে সম্ভৱ হ'ব যদিহে গ্ৰামীণ অঞ্চলৰ যিসকল দৰিদ্ৰ ব্যক্তি আছে সেই দৰিদ্ৰ ব্যক্তিসকলক উপাৰ্জনৰ এটা আহিলা দিয়া হয়। গতিকে তেওঁলোকৰ উপাৰ্জন নিশ্চিত কৰিবৰ বাবে এই আঁচনিখন বা আইনখন প্ৰণয়ন কৰা হৈছিল। এতিয়া ইয়াৰ পাছত আহিলে যে আইনখনে কিমান দিনৰ কামৰ নিশ্চিতি প্ৰদান কৰে। বিশেষকৈ এই আইনখনে এটা বছৰত 100 দিনৰ কামৰ নিশ্চিতি প্ৰদান কৰে। ইয়াৰ পাছত আহিলে যদি কোনোবাই MGNREGA আঁচনিৰ অধীনত কাম পাবৰ বাবে আবেদন কৰে তেতিয়াহ'লে সেই ব্যক্তিজনে কিমান দিনৰ ভিতৰত কাম পাব পাৰে বা পোৱা উচিত? আইনখনে কি কয় যে 15 দিনৰ ভিতৰত কি হৈছে ব্যক্তিজনক নিযুক্তি দিব লাগিব, অৰ্থাৎ ব্যক্তিজনে 15 দিনৰ ভিতৰত কাম পাব লাগিব। যদি ব্যক্তিজনে কাম নাপায় তেতিয়াহ'লে তেওঁ কি পোৱাৰ অধিকাৰ এই আইনখনে দিছে? এতিয়া যদি এগৰাকী মহিলাই হওক বা এজন পুৰুষেই হওক জব কাৰ্ড থকা তেখেতে যদি MGNREGA আণ্ডাৰত কোনো ধৰণৰ কাম নাপায় তেতিয়াহ'লে তেখেতক কি কৰিব লাগে? ভাত্তা দিব লাগে। নেক্সট কুৱেশ্যনটো হ'ল প্ৰথম অৱস্থাত ভাৰতৰ কোনখন জিলাত MGNREGA প্ৰণয়ন কৰা হয়? অন্ধ্ৰপ্ৰদেশৰ অনন্তপুৰ গাঁৱত প্ৰথম অৱস্থাত MGNREGAৰ কাম আৰম্ভ হয়। সমগ্ৰ ভাৰতত
MGNREGAৰ কাম কেতিয়াৰ পৰা আৰম্ভ হয়? সমগ্ৰ ভাৰতত 1 এপ্ৰিল 2008 চনৰ পৰা MGNREGAৰ কাম আৰম্ভ হয়। নেক্সট কুৱেশ্যনটো হ'ল MGNREGAৰ অধীনত এখন গাঁও পঞ্চায়তত কিমান দূৰলৈকে তেওঁ কাম কৰাৰ অধিকাৰ পায়? অৰ্থাৎ এজন ব্যক্তিয়ে MGNREGAৰ অধীনত যদি কাম কৰাৰ সুবিধা পায় তেতিয়াহ'লে তেওঁ পঞ্চায়তটোৰ সীমা কি? মানে কিমান দূৰলৈকে তেওঁ কাম কৰিব পাৰে? উত্তৰটো হ'ব 5 কিলোমিটাৰ দূৰলৈকে তেওঁ কাম কৰিব পাৰে। ইয়াৰ পাছত যদি তেওঁ এই 5 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি কাম কৰিবলৈ যায় তেতিয়াহ'লে তেওঁক মজুৰিৰ কিমান পাৰ্চেণ্ট বেছিকৈ দিয়া হয়? তেওঁক মজুৰিৰ 10% তেওঁ বেছি মজুৰি পাব লাগে যদি এই 5 কিলোমিটাৰৰ আঁতৰত তেওঁ কাম কৰিবলৈ যায়। নেক্সট আহিলে মহিলাক আৰক্ষণ দিছে, যিহেতু MGNREGAৰ অধীনত মহিলাসকলে এটা আৰক্ষণ পাইছে। এতিয়া কিমান শতাংশ মহিলাৰ বাবে ইয়াত সংৰক্ষণ কৰা হৈছে? 33% মহিলাৰ বাবে কি কৰিছে? সংৰক্ষণ কৰা হৈছে। এতিয়া বৰ্তমান অৱস্থাত আমাৰ অসমত MGNREGAৰ অধীনত যদি কাম কৰে তেতিয়াহ'লে মজুৰি কিমান দিয়া হয়? মজুৰি হ'ল 229 টকা। এতিয়া যিহেতু মজুৰিৰ কথা ওলাইছে তেতিয়াহ'লে আমি আৰু এটা প্ৰশ্ন ইয়াত আপোনালোকে জানি থওক যে এই মজুৰি দিয়াৰ ক্ষেত্ৰত বিশেষকৈ MGNREGAৰ অধীনত যিহেতু যিখিনি পুঁজি ব্যয় কৰে সেই পুঁজি ব্যয়ৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ অনুপাত কিমান? কেন্দ্ৰীয় চৰকাৰৰ অনুপাত হ'ল 90% আৰু ৰাজ্য চৰকাৰৰ অনুপাত হ'ল 10%, অৰ্থাৎ 90:10। অৰ্থাৎ কি হৈছে MGNREGAৰ পুঁজি ব্যয়ৰ ক্ষেত্ৰত সৰ্বাধিক অংশ মানে সিংহভাগ কোনে দিয়ে? কেন্দ্ৰীয় চৰকাৰে দিয়ে। এতিয়া বাজেট 2021-22ত MGNREGAৰ বাবে চৰকাৰে কিমান কোটি টকা ধাৰ্য কৰিছে? আপোনালোকে জানেনে বাৰু? উত্তৰটো হ'ল যে 2021-22 বৰ্ষত ভাৰত চৰকাৰে তেওঁ প্ৰস্তুত কৰা বাজেটত MGNREGAৰ বাবে ধাৰ্য কৰা হৈছে 73,000 কোটি টকা, অৰ্থাৎ 73,000 crore। MGNREGAৰ কাম কোন মন্ত্ৰালয়ে চোৱা চিতা কৰে? MGNREGAৰ সকলো কাম কাজ চোৱা চিতা কৰে গ্ৰামীণ বিকাশ মন্ত্ৰালয়ে। নেক্সট কুৱেশ্যনটো হ'ল যে MGNREGAৰ অধীনত যদি আমি ৰেজিষ্ট্ৰেশ্যন কৰোঁ তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন কাৰ ওচৰত কৰাব লাগে? উত্তৰটো হ'ল গ্ৰাম পঞ্চায়তৰ ওচৰত, অৰ্থাৎ গাঁও পঞ্চায়তৰ ওচৰত ৰেজিষ্ট্ৰেশ্যন কৰাব লাগে। নেক্সট কুৱেশ্যনটো হ'ল বৰ্তমান অৱস্থাত ভাৰতবৰ্ষত কিমানখন জিলাত MGNREGAৰ কাম চলি আছে? উত্তৰ হ'ল 691খন জিলাত MGNREGAৰ কাম চলি আছে। নেক্সট কুৱেশ্যনটো হ'ল 100 দিনৰ নিযুক্তিৰ নিশ্চয়তা, এই অধিকাৰটো কেনেধৰণৰ অধিকাৰ? উত্তৰটো হ'ব এই অধিকাৰটো আইনৰ অধিকাৰ। যিহেতু আমি আগতে কৈছোঁ যে এইখন এখন আইন হয়, গতিকে যিসকলে এই আইনৰ অধীনত কাম বিচাৰে তেওঁলোকক 15 দিনৰ ভিতৰত কাম দিব লাগিব আৰু তেওঁলোকে যি কাম কৰাৰ অধিকাৰ পাব সেই অধিকাৰটো হ'ল আইনী অধিকাৰ। এতিয়া এই MGNREGAৰ অধীনত কামৰ নিশ্চয়তা পাবৰ বাবে যিসকলে কাম বিচাৰে তেওঁলোকক বিশেষকৈ দিয়া কাৰ্ডটোৰ নাম কি? সেই কথাটো আমি নিশ্চয় সকলোৱে জানো, হ'লেও আমি সকলো তথ্য ইয়াত সামৰিবৰ বাবে প্ৰশ্নটো সামৰিছোঁ। কাৰ্ডটো হ'ল জব কাৰ্ড। নেক্সট কুৱেশ্যনটো হ'ল এটা জব কাৰ্ডৰ বৈধতা কিমান দিনৰ বাবে? এটা জব কাৰ্ডৰ বৈধতা 5 বছৰৰ বাবে। যদি 5 বছৰ হৈ যায় তাৰ পাছত কি কৰিব লাগিব? জব কাৰ্ডটো ৰিনিউ কৰাব লাগিব। নেক্সট কুৱেশ্যনটো হ'ল এনে কেইটামান অঞ্চল আছে যিকেইটা অঞ্চলত জব কাৰ্ডৰ কামৰ নিশ্চয়তা 150 দিনৰ বাবে ধাৰ্য কৰা হৈছে? সেই অঞ্চলকেইটা কি কি? উত্তৰটো হ'ল জনজাতীয় অঞ্চল আৰু শুষ্ক অঞ্চল যিবিলাক হয়, অৰ্থাৎ যিবিলাক শুকান অঞ্চল হয় সেই অঞ্চলবিলাকৰ বাবে কি হৈছে? কামৰ বৈধতা বা কাম কৰিবৰ বাবে জব কাৰ্ড হোল্ডাৰজনক 150 দিনৰ কামৰ নিশ্চয়তা প্ৰদান কৰা হৈছে। নেক্সট কুৱেশ্যনটো হ'ল MGNREGAৰ অধীনত 2খন যোজনা সামৰি লোৱা হৈছে, অৰ্থাৎ MGNREGAৰ অধীনত 2খন যোজনা চামিল হৈ আছে। সেই 2খন যোজনা কি কি? প্ৰথমখন হ'ল সম্পূৰ্ণ গ্ৰামীণ ৰোজগাৰ যোজনা আৰু দ্বিতীয়খন হ'ল কামৰ বাবে খাদ্য যোজনা। সেই দুখন হ'ল গুৰুত্বপূৰ্ণ যোজনা যি দুখন MGNREGAৰ অধীনত সামৰি লোৱা হৈছে।
নেক্সট এণ্ড লাষ্ট প্ৰশ্নটো হ'ল MGNREGAৰ অধীনত কাম চাবৰ বাবে যিজন ব্যক্তিক নিযুক্তি দিয়া হয় তেওঁক কি বুলি কোৱা হয়? আগতে আছিলে মেট আৰু বৰ্তমান অৱস্থাত ছুপাৰভাইজাৰ হিচাপে নিযুক্তি দিব বুলি কোৱা হৈছে। আজিৰ প্ৰশ্ন ইমানেই আছিল। যদি প্ৰশ্নসমূহৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।